নমস্কাৰ। অত্যন্ত দুৰ্ভাগ্যজনক খবৰ যে এইবাৰ অসমীয়া কাকতখনো, মেট্ৰিকৰ অসমীয়া কাকতখনো লীক হৈছে বুলি, ফাদিল হৈছে বুলি বাতৰি আহিছে। মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ বা নিৰ্দেশ দিছে, সেৱাক পৰামৰ্শ বা নিৰ্দেশ দিছে যে অসমীয়া কাকতৰ যি পৰীক্ষা, সেই পৰীক্ষাও বাতিল কৰিব লাগে। আমি ইতিমধ্যে গম পালোঁ যে বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল হৈছে, লীক হৈছে। তাৰপাছত এইটোও খবৰ পাইছিলোঁ যে আচলতে কেৱল বিজ্ঞান নহয়, তাৰ আগতে অংকৰ প্ৰশ্ন পেপাৰখনো আচলতে এনেকৈ মুকলি হৈ গৈছিলে, ওলাই পৰিছিলে। এতিয়া পুনৰ প্ৰকাশ পালে যে অসমীয়াৰ প্ৰশ্নকাকতখনো ইতিমধ্যে লীক হৈছে। পৰৱৰ্তী সময়ত সেইকাৰণে অসমীয়া পৰীক্ষাটো নহ'ব বুলি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিছে বা মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিছে। এই গোটেই ঘটনাটোৰ পৰা প্ৰমাণিত হৈছে যে শিক্ষা বিভাগে একেবাৰে লৰা ধেমালি কৰিছে ৰাইজৰ লগত, লৰা ধেমালি কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ লগত, লৰা ধেমালি কৰিছে অভিভাৱকসকলৰ লগত। আৰু শিক্ষা বিভাগে লৰা ধেমালি কৰাই নহয়, আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ তেওঁলোকে খেলা কৰিছে। সেইকাৰণে অতি স্পষ্ট কথা, এই কামৰ কাৰণে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে পদত্যাগ কৰিব লাগে। নমস্কাৰ। অত্যন্ত দুৰ্ভাগ্যজনক খবৰ যে এইবাৰ অসমীয়া কাকতখনো, মেট্ৰিকৰ অসমীয়া কাকতখনো লীক হৈছে বুলি, ফাদিল হৈছে বুলি বাতৰি আহিছে। মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ বা নিৰ্দেশ দিছে, সেৱাক পৰামৰ্শ বা নিৰ্দেশ দিছে যে অসমীয়া কাকতৰ যি পৰীক্ষা, সেই পৰীক্ষাও বাতিল কৰিব লাগে। আমি ইতিমধ্যে গম পালোঁ যে বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিল হৈছে, লীক হৈছে। তাৰপাছত এইটোও খবৰ পাইছিলোঁ যে আচলতে কেৱল বিজ্ঞান নহয়, তাৰ আগতে অংকৰ প্ৰশ্ন পেপাৰখনো আচলতে এনেকৈ মুকলি হৈ গৈছিলে, ওলাই পৰিছিলে। এতিয়া পুনৰ প্ৰকাশ পালে যে অসমীয়াৰ প্ৰশ্নকাকতখনো ইতিমধ্যে লীক হৈছে। পৰৱৰ্তী সময়ত সেইকাৰণে অসমীয়া পৰীক্ষাটো নহ'ব বুলি মুখ্যমন্ত্ৰীয়ে জানিবলৈ দিছে বা মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিছে। এই গোটেই ঘটনাটোৰ পৰা প্ৰমাণিত হৈছে যে শিক্ষা বিভাগে একেবাৰে লৰা ধেমালি কৰিছে ৰাইজৰ লগত, লৰা ধেমালি কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ লগত, লৰা ধেমালি কৰিছে অভিভাৱকসকলৰ লগত। আৰু শিক্ষা বিভাগে লৰা ধেমালি কৰাই নহয়, আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ তেওঁলোকে খেলা কৰিছে। সেইকাৰণে অতি স্পষ্ট কথা, এই কামৰ কাৰণে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে পদত্যাগ কৰিব লাগে। সৌন্দৰ্য চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিম একাডেমী, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। লগতে যোগাযোগ কৰক 6901216222।